ক্ষেত্রত মই উপস্থিত আছো নহত্র কৃষ্ণগুরু হয় আসামত আর কৃষ্ণগুরু হয় আসামত যে এক নাম অখণ্ড কীর্তন এমহিয়াভাবে চলি আছে মই তারে দৃশ্যাংশ দেখুম এইদরে প্রতি সন্ধ্যা ইয়াতে কীর্তন ঘরত অগণন ভক্তর ভিড় পরিলক্ষিত হয় আর এই সন্ধ্যার ভাগতে যে কৃষ্ণগুরু হয় আসামের গুরুজনা আছে গুরুকৃষ্ণ প্রেমানন্দ প্রভু প্রেমানন্দ প্রভু ইয়াতে ভকত গুণর হইতে পালনামত ভাগ লয় মূর লগত উপস্থিত আছে কৃষ্ণগুরু হয় আসামের যে ভক্তিমাতৃ আই কুন্তলা পাতরি গোস্বামী মই তেখেতর ওসরত যাম এক নান্দনিক পরিবেশ দেখিলে পাওয়া গেছে কীর্তন ঘরের ভিতর চা কি কব হয় কৃষ্ণগুরু সেৱা আশ্ৰমত যোৱা 6 জানুৱাৰী 2023 চনৰ পৰাই বিশ্ব শান্তিৰ বাবে কৃষ্ণগুৰু অখণ্ড একনাম কীৰ্তন অনুষ্ঠিত হৈ আছে বিৰতিবিহীনভাৱে অখণ্ডভাৱে চলি থকা এই অখণ্ড একনাম কীৰ্তনৰ আজি 19তম দিন আৰু আপোনালোকে দেখিছেই আজি সহস্ৰ সহস্ৰ লোকে 6 জানুৱাৰীৰ পৰাই সহস্ৰ সহস্ৰ লোকে এই বিশাল কীৰ্তন ঘৰটো ধৰি একেলগে একনাম কীৰ্তন কৰিছে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ অন্যতম বাণী হৈছে আত্মপ্ৰেমী জগতত শান্তিৰ মূল আৰু এই বাণীকে সাৰোগত কৰি শান্তিৰ বাবে সকলোৱে ওলাই আহিছে আৰু সকলোৱে একেলগে এক নাম কীৰ্তন কৰিছে ইয়াত ধনী দুখীয়া সৰু বৰ জাতিভেদৰ কোনো কথা নাই সকলোৱে আমি এক আমি কেৱল এক কৃষ্ণদা আত্মাহে এই বাণীকে সকলোৱে গোটেই বিশ্বলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছে আৰু আপোনালোকৰ চেনেলৰ যোগেদি আমি সমূহ অসমবাসী ৰাইজক এই অখণ্ড একনাম কীৰ্তনত অংশগ্ৰহণ কৰাৰ বাবে পুনৰবাৰ আমি অনুৰোধ জনালোঁ হয় নিশ্চিতভাৱে কবল গম তীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টে ইয়াৰ সামগ্ৰিক যি দৃশ্য দেখুৱাই আছে এইদৰে প্ৰতি সন্ধিয়া দেখিবলৈ পোৱা গৈছে অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হয় কৃষ্ণগুৰু সেৱা আশ্ৰমৰ যি কীৰ্তন ঘৰ আছে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে এই কীৰ্তন ঘৰটোৱে হৈছে এছিয়াৰ ভিতৰত আটাইতকৈ বৃহত্তম কীৰ্তন ঘৰৰূপে পৰিগণিত হৈছে আৰু এই কীৰ্তন ঘৰটোতে প্ৰতি সন্ধিয়া এনেকৈ অগণন ভক্ত ভিৰ পৰা পৰিলক্ষিত হয় সকলোৱে কৃষ্ণগুৰু সেৱা আশ্ৰমত আহি এক ভক্তিৰহত পূজা পৰিলক্ষিত হৈছে আৰু ইয়াতে সন্ধিয়াৰ ভাগত বিশেষকৈ ক'ব লাগিব সন্ধিয়াৰ ভাগত ইয়াৰে যি গুৰুজনা আছে গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভু তেখেতে ইয়াতে যি ভক্তগণ আছে ভক্তগণৰ সৈতে ইয়াতে পালনামত ভাগ লয় আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ।